মোৰ বাইকখনৰ ফাইনাল লুকটো দেখাম সো আপোনালোকে চাই থাকিব এটা ধুনীয়া আছে I'm saying bye to all the lies and all the times you cried saying that I wasn't right yet I was right by your side you manipulate কেনে গলে আপোনালোকে কমেন্ট কৰি জনা দিব এটা জাস্ট ডেমো হে মন এটা লাগি থাকো বৰ এটা তাতে আপোনাৰ গ্ৰাফিক্স এক মাৰতে মেনতে মানে ৰাতি ঘৰ আহি পাইছোঁ 10টা বজাত সো অলমোষ্ট কমপ্লিট হৈ গ'ল অলপমান আছে you going hate it when you see me with somebody living better I'm trying to tell you that me just doing me gonna have you jealous আপোনালোকে লাষ্ট ব্লগত দেখিলে মোৰ বাইকখন হয় এখন আপোনাৰ আপোনাৰ সেইটো দাদাৰ ওচৰত আৰ্ট পইণ্টত এইটো আপোনাৰ শিৱসাগৰ এইটো যমুনা ৰোড হয় ন যমুনা ৰোড চাৰিআলি যমুনা ৰোড চাৰিআলিত আহিলোঁ এতিয়া আপোনাৰ ইয়াতে অটোৰ যোনটো মোৰ ষ্টিকাৰ মানে গ্ৰাফিক্সটা মৰম মানে এণ্ড কেনেকৈ কি কৰোঁ সকলোবোৰ দেখাই দিম আপোনালোকক চ' চাই থাকিব আজিৰ ভিডিঅ'টো এণ্ড বাইকখন একবাৰ চাওক এইফালৰ পৰা ফিজিকেলি কিমান ডাঙৰ হৈ গৈছে এতিয়া বডিকেইটা চ' ধুনীয়াছে দেখাই দিম বাৰু I'm saying bye to all the lies and all the times you cried So guys, it's just 7:30 bajile and my bike honor apna etu shock keno ka laise ha oh etu etu just demo he no etu lagi thako boro eta kaam choli ase apnalok dekha aso etule dadai kaam kori ase so apnar eta bolote ha ar 7:30 hoy gol apna jete kaam kori ase mane je loge and ekhole dui side rauni mari ar tai chori ate navy blue dim bolu habisu keno ka laibo apnalok comment kori janai debo and দেখাই আছো বাৰু আপোনালোকক ধুনীয়া আছে গুড মৰ্ণিং গাইজ কালি আপোনাৰ ৰাতি যিহেতু ভিডিঅ'টো কমপ্লিট কৰিব নোৱাৰিলোঁ তাতে আপোনাৰ গ্ৰাফিক্স ৱেক্স মাৰোঁতে মেলোঁতে মানে ৰাতি ঘৰ আহি পাইছোঁগৈ 10টা বজাত চ' অলমষ্ট কমপ্লিট হৈ গ'ল অলপমান আছেগৈ এইটো পাছত যদি মই পাছত মানে এইকেইদিনতে গৈ মেলি কমপ্লিট কৰি দিমগৈ বাট যোনকেইটা গ্ৰাফিক্স কৰি আহিছোঁ যোনকেইটা লগ এক্সটিকি লগাই মেলি ইনষ্টল কৰিছোঁ ন চ' আপোনালোকক ধুনীয়াছে দেখাম বাট তাৰ আগতে বাইকখনৰ অৱস্থা চব গোটেই বোকা হৈ আছে মানে চ' এতিয়া বাইকখন ধুই লওঁ মানে ৱাশ্বিং চেণ্টাৰ যাম বুলি ভাবিছিলোঁ বাট ৱেডাৰটো মানে বৰষুণ দিছে চব এনে ঘৰৰ বাহিৰতে পানী দুবাল্টিংমান লৈ মেলি অলপমান ধুই লওঁ তাৰপিছত আপোনালোকক মই ফাইনেল লুকটো দেখাম চাই থাকিব আপোনালোকে চ' ৰাতিপুৱা এতিয়া আপোনাৰ বাইকখন ধুইছোঁ মুখ ধোৱাৰ পিছতে মানে মুখ ধোৱাৰ পিছত ডাইৰেক্ট বাইকখন ধুইছোঁ ধুই মেলি আপোনালোকক দেখাই দিম বাৰু ফাইনেল লুকটো কেনেকুৱা কি হয় জাষ্ট এতিয়া আজি নৰ্মেল ধুই দিম মানে চেম চল ৰাইট গাইজ এতিয়া ফাইনেলি মই বাইকখন ধুই মেলি ঘৰৰ পৰা ডাইৰেক্ট আহিছোঁ অলপমান মুকলি ৰাস্তাটোলৈকে চ' এইটো ৰাস্তা চাওক আপোনাৰ কিমান ধুনীয়া লাগিছে ৱেডাৰটো আৰু যিহেতু ৰাতিপুৱা টাইমত মানে বৰষুণ দি আছে ন চ' সেইটো কাৰণে ক'তো যোৱা নাই চ' এইটো ঘৰলৈকে আহিছোঁ অলপমান বহিবলৈ এণ্ড আপোনালোকক মই এতিয়া মোৰ বাইকখনৰ ফাইনেল লুকটো দেখাম চ' আপোনালোকে চাই থাকিব এণ্ড গাইজ মই যোনটো ইয়াত লগাইছোঁ মানে যোনটো আপোনাৰ গ্ৰাফিক্স মাৰিছোঁ এই মডিফিকেশ্যনটো চাওক ইয়াতে আপোনাৰ ফাৰ্ষ্টতে লগাইছোঁ 04 আসাম এণ্ড তাৰপিছত এইটো অৰেঞ্জ আৰু হোৱাইট লগাইছোঁ ইয়াত ডিউক বুলি অফিচিয়েল লগতো মানে লিখাইছোঁ আৰু KTM আৰু এইটো অৰেঞ্জ আৰু এইটো নেভি ব্লু আৰু ইয়াতে আপোনাৰ অৰেঞ্জ আৰু হোৱাইট আপোনাৰ আশ দি দিছোঁ মানে কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট এটা কৰি জনাই দিব এণ্ড মোৰ বাইকখনৰ যোনটো মানে এতিয়াৰ টাইমত মানে যিমান মডিফিকেশ্যন কৰিলোঁ মানে এই বস্তুকেইটা চব মানে যিমানকেইটা বনাইছোঁ মানে চ' নিজৰ আইডিয়ামতে অলপমান বনাইছোঁ বনাবলৈ চেষ্টা কৰিছোঁ যিহেতু আপুনি যদি কিবা এটা বাইক চাইক যদি বনাব বিচাৰে ন দেন অভিয়াছলি নিজৰ আইডিয়া অলপ থাকিব লাগিব কেনেকৈ কি হ'ব তেতিয়া আপোনাৰ ডিজাইন বা যোনে বনাই দিব ভালচে বনাই দিবলৈ চেষ্টা কৰিব আৰু মই যিমান পাৰে চেষ্টা কৰিছোঁ মানে বনাবলৈ আৰু কেনেকুৱা লাগিছে আপোনালোকে এগেইন কমেণ্ট কৰি জনাই দিব আৰু আজিৰ তাৰিখত মোৰ বাইকখনত মই কি কি মডিফিকেশ্যন আৰু কি কি ইনষ্টল কৰিছোঁ আপোনালোকক দেখাইছোঁ এতিয়া ফাৰ্ষ্ট অফ অল চাওক এইটো ব্ৰেম্বো লগাই থৈছোঁ এইটো ব্ৰেম্বো কিট এইটো আপোনাৰ প্ৰাইচটোতো আপোনালোকে আগৰবাৰ মই কৈ দিছোঁ কিমান কি খৰচা হৈছে আৰু টোটেল মানে মোৰ বাইকখনত কিমান এতিয়ালৈকে কষ্ট মানে খৰচা হৈছে সেইবোৰ যদি আপোনালোকে যদি জানিব বিচাৰে বা কি কি লগাইছোঁ দেন বা আপোনালোকেও লগাব পাৰে ভিডিঅ' এটা বনাই দিম মই ধুনীয়াছে কেতিয়াবা যদি পাৰোঁ চ' কমেণ্ট কৰিব আপোনালোকে আৰু ইয়াতে চাওক আপোনাৰ ডাবল লিংক ইনষ্টল কৰা আছে চ' এইটো ডাবল লিংক দেখিছে নহয় আপোনালোকে চাওক আৰু তাৰ লগতে এইটো ব্ৰেম্বো কিট লগালোঁ তাৰপিছত মডিফিকেশ্যন গ্ৰাফিক্সবোৰ মাৰিছোঁ আৰু তাৰপাছত আপোনাৰ এইটো লগাইছোঁ তেল টাইডি এইটো তেল টেন আপডাউন কৰিব পাৰি এণ্ড ইয়াত মেইন বস্তুটো হৈছে মোৰ বাইকখনৰ যোনটো 250 আৰু 390 ডিফাৰেঞ্চ থাকে ন চ' ইয়াৰ লগতে এইটো যোনটো 250 স্পকেট হয় এইটো অঁতৰাই পিনে মই 390 স্পকেট টানিছোঁ মানে আৰু এতিয়া যদি ইনষ্টেণ্ট পিক আপ যদি আপোনালোকে যদি মানে 250 ছেম 250 আৰু মোৰ 250খন যদি ইনষ্টেণ্ট পিক আপ যদি আপুনি যদি চলাই চাই যোনে কোনে ইউজ কৰি আছে মানে চলাই আছে বাইকখন দেন আপোনালোকে ইয়াৰ পাৱাৰটো বুজি পাব মানে 390 স্পকেট লগোৱাৰ কাৰণে মানে বহুত ইনষ্টেণ্ট পিক আপটো টানে মানে বাট অলমষ্ট ছেমেই হয় আৰু এই ফ্ৰণ্টৰ পৰা এবাৰ লুকটো চাওক কি ছেক্সি লাগিছে চাওক
So এই আছিল আজি এই ভিডিওটো মানে যেহেতু আপোনাক কালি ৰাতি আপোনালোকক ভালছে দেখাব নোৱাৰিলোঁ ন মানে কেনেকৈ কি কৰিলোঁ আৰু কালি ৰাতি আপোনাৰ 10টা বাজি লাগে মানে ঘৰ আহি পাওঁতে মানে এটো এটো জেট কৰোঁতে মেলোঁতে যোনজন দাদাই কৰিছিলে তাকো অলপমান আইডিয়া চাইডিয়া দিওঁতে মানে যিহেতু নিজৰ আইডিয়া লগাইছোঁ ন মানে তেওঁ জাষ্ট লগাইছে মানে যিমানকেইটা এইটো গ্ৰাফিক্স হওক বা যিমানকেইটা কি ষ্টাইল হয় ডিজাইন চেঞ্জ হ'ব নিজে দিছোঁ মানে জাষ্ট তেওঁ লগাই দিছে বাট হ'লেও ঠিকে কৰিছে মানে শিৱসাগৰত চাব গ'লে এনেকৈ গ্ৰাফিক্স থাকে এনেকৈ আজিৰ তাৰিখত মাৰিলেও মানে বহুত কম চাগে মই সেইটো ভাবোঁ মানে যিহেতু শিৱসাগৰত আমাৰ এনেকৈ ভাল মানে গ্ৰাফিক্স বা আপোনাৰ যিকোনো বাইকৰ মডিফিকেশ্যন ইমান খাচ নাই মানে সেইটো সঁচা কথাটো কৈ দিছোঁ বাট যিহেতু মই মানে ছেটিছফাইড হৈছোঁ মানে এইটো এইটো বস্তুত মানে সেইটো কাৰণে ভাল লাগিছে এণ্ড গাইজ যিহেতু আপোনালোকে আজি মডিফিকেশ্যন দেখিলে মোৰ বাইকখনৰ এণ্ড এইটো ভিডিঅ' আপোনাৰ মেক্সিমাম 4-5 দিনৰ আগতে শ্বুট কৰি হৈ গ'ল চ' আপোনালোকে মানে ইউটিউবত দেৰি হৈ গ'ল মানে আপডেট দিয়াটো বাট ইনষ্টাগ্ৰাম আৰু হোৱাটছএপত আপডেট দিয়া আছে চ' যদি আপোনালোকে যদি আপডেট যদি ডেইলি এক্টিভিটি যদি চাব বিচাৰে বা জানিব বিচাৰে দেন ইনষ্টাগ্ৰামত মোৰ ফ'ল' কৰি ল'ব পাৰে দেন মই ডিছক্ৰিপশ্যনত লিংক দি আছে ইনষ্টা আইডি চ' আপোনালোকে গৈ চেক আউট কৰি দিব পাৰে মানে গোটেই মই ক'ত যাওঁ কি কৰোঁ এই ডেইলি এক্টিভিটিটো তাত আপডেটবোৰ দি থাকোঁ বাট মেইন টপিকলৈ আহোঁ যিহেতু এই ৰাতিখন মই ভিডিঅ' শ্বুট কৰি আছোঁ এণ্ড এই ইমান গৰমত চাওক এফালে ফেন আপোনাৰ অফ কৰিলোঁ ফেনখন এণ্ড মেইন বস্তুটো কি আপোনাৰ 6 তাৰিখে 6 আগষ্টত মোৰ এটা দিশমুখৰ এটা ডকুমেণ্টেৰী ভিডিঅ' এটা আহি আছে যোনটো আৱাৰ দিশমুখ প্ৰজেক্ট ডকুমেণ্টেৰী ভিডিঅ' আছিলে একচুৱেলি এইটো প্ৰজেক্ট নহয় দিশমুখৰ ওপৰত এটা ডকুমেণ্টেৰী তাই ভিডিঅ' এটা বনাবলৈ চেষ্টা কৰিছোঁ চ' কিমান ভাল হয় কিমান বেয়া হয় মই আপোনালোকে ভিডিঅ'টো চোৱাৰ পিছতে কমেণ্ট কৰি জনাই দিবগৈ বা যিমান পাৰে নিজকে বেষ্ট দিবলৈ ট্ৰাই কৰিছোঁ আপোনাৰ বনাবলৈ চ' এয়াই আছিল মানে যে আপোনালোকে অহা 6 আগষ্টত যিমান পাৰে এই ভিডিঅ'টো যদি কোনোবা চাই আছে দেন শ্বেয়াৰ কৰি দিব আৰু এই ভিডিঅ'টো মই ফেচবুকত দিম বুলি ভাবি আছোঁ দেন এতিয়াৰ পৰা ফেচবুকত ডেইলি এক্টিভিটি হ'বৰ কাৰণে আপোনাৰ ফেচবুকত পেজত মানে মোৰ ভিডিঅ' দিয়া থাকিব যদি আপোনালোকে কোনোবাই যদি ফেচবুকত চাই আছে এতিয়া দেন পেজটো ফ'ল' কৰি দিব আৰু কোনোবাই যদি ইউটিউবত যদি চাই আছে দেন ছাবস্ক্ৰাইব কৰি দিব কাষত থকা বেল আইকনটো টিপি অল কৰি দিব তেতিয়া মানে গোটেই ন'টিফিকেশ্যনবোৰ আহি থাকিব আৰু আপকামিং ৰাইড মোৰ বহুত আহি আছে একচুৱেলি মই অৰুণাচল যোৱা এটা প্লেনিং কৰি আছোঁ অলপমান এইটো আপোনালোকক আপডেটবোৰ দি দিম কেতিয়া যাম বাট আশা কৰোঁ আজিৰ এই ভিডিঅ'ত আপোনালোকে চাই ভাল পাইছে বুলি এণ্ড নতুন এটা ভিডিঅ'ত পুনৰ লগ পাম চ' আজিলৈ বাই বাই বি ছেফ ৰাইট ছেফ এণ্ড গুড নাইট বুলি ক'ম বাট তাৰ আগত অহা 6 আগষ্ট ছানডে চ' 9টা বজাৰ আগত মই ভিডিঅ' পাব্লিছ কৰিম 8:30 AM to 9 AMলৈকে তাৰ ভিতৰত আপোনাক পাব্লিছ কৰিবলৈ চেষ্টা কৰিম চ' এয়াই আছিল ক'বলগীয়া এণ্ড গুড নাইট চ' বাই বাই টাটা এণ্ড পুৰা গৰম চাওক পুৰা ৰুমবোৰ মানে গৰম হৈ গৈছে